ৰাতিপুৱাই গা ধুই আজৰি হৈ ভগৱানৰ ওচৰত সেৱা জনালোঁ আৰু লগতে আজি ব্ৰেকফাষ্ট ৰেচিপি এটা দেখুৱাম আপোনালোকক। হেল্ল' এভৰিৱান, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ব্ৰেকফাষ্ট ৰেচিপিটো খুব ইণ্টাৰেষ্টিং হ'ব গৈ আছে। প্ৰথমতে মই কণীখিনি বইল কৰি ল'লোঁ আৰু অতি সহজতে হোৱা এটা ব্ৰেকফাষ্ট ৰেচিপি। তাৰপাছত ধনিয়া পাত কাটি ল'লোঁ, তাৰপাছত পিঁয়াজখিনি মিহি মিহিকৈ এনেদৰে কাটি ল'লোঁ আৰু লোৱাৰ পাছত মই ইয়াত দিলোঁ অলপ নিমখ, লগতে দিলোঁ মেয়নিজ। তাৰপাছত এই বস্তুখিনি ধুনীয়াকৈ মই মিলাই ল'লোঁ আৰু মিলাই লৈ ব্ৰেড ল'ব লাগিব আৰু ব্ৰেডত ধুনীয়াকৈ মই পেষ্টখিনি লগাই লৈছোঁ, এনেদৰে ওপৰত দি লৈছোঁ। আৰু বইল কণীৰ পেষ্ট দিয়া কমপ্লিট হৈ গ'ল। তাৰপাছত ওপৰত আকৌ এখন এখন ব্ৰেড দি এনেদৰে টোষ্ট কৰি লৈছোঁ আৰু টোষ্ট কৰি গৰমে গৰমে খোৱাৰ মজাই বেলেগ হয়। মৰ্ণিং মৰ্ণিং আৰু এয়া আমাৰ ব্ৰেড ছেণ্ডউইচ ৰেডি হৈ গ'ল, মানে এগ বইল এগ ছেণ্ডউইচ ৰেডি হৈ গ'ল। আৰু চাওক ইমান ধুনীয়া হৈছে দেখিবৰ কাৰণে। তাৰপাছত আমি দুয়োটাই মৰ্ণিং ব্ৰেকফাষ্ট কৰি ল'লোঁ খুব সুন্দৰকৈ। দুয়োটাই ব্ৰেড ছেণ্ডউইচ আৰু লগতে লাল চাহ একাপ একাপ খাই লৈ দুয়োটাই আকৌ কামত লাগি গ'লোঁ। ভাবিছোঁ আজি ভেজ পোলাও বনাওঁ লগতে চিকেন, সেইকাৰণে মই পাচলিখিনি প্ৰথমে কাটি ল'লোঁ। বিন, গাজৰ লগতে মটৰ এৰুৱাই ল'লোঁ আৰু লগতে পিঁয়াজ নহৰু এইবিলাক চব ঠিক কৰি লৈ লাগি গ'লোঁ আকৌ দুপৰীয়া সাজৰ কাৰণে। প্ৰথমে মই চিকেনখিনি বনাই ল'ম বুলি ভাবিছোঁ কাৰণ পোলাও জলদি হৈ যায়। আৰু তিনি পিচ ডাঙৰ ডাঙৰ আলু লৈ এনেদৰে ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰি মাংসত যেতিয়া আলুখিনি দিয়া হয় তেতিয়া আলুখিনি ভাঙি নাযায়। এতিয়া মই চিকেনখিনি বহাই দিছোঁ পূৰা গৰম তেলত। এইফালে চিকেন ৰেডি হৈ গ'ল। এনেকুৱা ঠাণ্ডা দিনত গৰম গৰম চিকেন খোৱাৰ মজাই বেলেগ। তাৰপাছত বহাই দিলোঁ পোলাওৰ কাৰণে কুকাৰটো, লগতে দিলোঁ ৰিফাইন গোটা মছলা, লগতে পিঁয়াজ দি ভালদৰে ফ্ৰাই কৰি থোৱাৰ পাছত কাটি থোৱা পাচলিখিনি দি ভালদৰে আকৌ লৰাই মেলি ফ্ৰাই কৰি ল'লোঁ। তাৰপাছত মই দিলোঁ কিচমিচ আৰু আধা ঘণ্টামান তিয়াই থৈ দিছিলোঁ এই পোলাওৰ কাৰণে চাউলখিনি। তিয়াই থৈ উঠাই থৈ দিয়াৰ পিছত পানীখিনি দিয়াৰ পাছত পোলাওৰ কাৰণে চাউলখিনি পাৰফেক্ট হয়। তাৰপাছত দিলোঁ অলপ নিমখ, লগতে দিলোঁ চেনি দি ভালদৰে মিলাই লৈ ফ্ৰাই কৰি লৈ আকৌ গৰম পানী অলপ দি ভালদৰে আকৌ মিলাই ল'লোঁ। মিলাই লৈ অলপ ঘী দিলোঁ, তাৰপাছত দিলোঁ নহয় ঢাকনিখন মাৰি, আৰু ঢাকনিখন মাৰি দিয়াৰ পাছত মাৰিলে দুটা ঘী। তাৰপাছত হৈ গ'ল আমাৰ পোলাও ৰেডি। আৰু চাওক ইমান ধুনীয়া হৈছে, এটা এটা হৈছে চাউলকেইটা। আৰু এইফালে আমাৰ পোলাও ৰেডি মাংসৰ লগত খাবৰ কাৰণে। আৰু এয়া আমি দুয়োটাই এতিয়া লাষ্টত খাব ল'লোঁ। সঁচাকৈ খাবৰ কাৰণে খুব ধুনীয়া হৈছিলে। আজিলৈ ইমানেই, এণ্ড লাষ্টলি থেংক ইউ ফৰ ৱাচিং।